Ayo dulu kami Daragao picnic spot. Aku apa nak jelas lokasi untuk sabo. So okay guys, itu ulai dulu ya bro. Ya ma, ada ya ada lagi lu. Bye bye. Bye bye, aku lock pam deh. Bye bye deh. Ya ma khori, aru ini file amar ase. Dorponor mama, aru ini file. Mane yate ami thakilu 3 din. Dorponor mama ka ghor aru imane bhal lagile thakibani mane ekdom jabole mone banai ti aji. Bahut beya lagise jua somot. So eneke aru thakilu. Kintu upai nai jehero alasam or apnar lower sam ride kori ase jabot lagiboi. Aru ei file amar mama photo soto mari ase dorponor. 5 minutes later. Okay guys, ahi ahi pai gelu Rongia Johnson somur side dekhise Rongia Johnson to etu ei file ase apnar Rongia Johnson aru etia jabo lagibo ami direct Nolbari. So direct goise Nolbari yar par ase apnar 23 km. Woho man. Rongia Johnson to kintu chalia hoy dei ebole ekdom full full chauk na ki boriya. Oh my god. Aru itu amar akhomor one of the busiest Johnson hoy boli kobo laibo apunar. Hello guys, welcome back to my YouTube channel Mangkur. Aru mu YouTube channel Mangkur boi apalok swagatam jonaisu. Aru itu hoise apunar lower sam rider episode 4 aru baki keta episode kenoka lagile apunake comment kori janabo. Etu video tolotu parile janaribo aru je keta agot video mo upload koisu tinta video tar apunake to comment janaribo. Moi baro already playlist banai bini parile didim jodi hoy. Aru mane ekdin ki hoise video bila alok duty apunar late hoise karon network mane bahut issue je je jekar ami ghori khoisu network bahut bhalke network na pae. কিন্তু আপোনালোকক এটা আপোনাৰ কাৰণে অফাৰ আছে যিখিনি মোক ইনষ্টাত ফলো কৰি দিছে তেওঁলোকৰ কাৰণে এটা অফাৰ আছে মানে হেখিনি আগতেকে আপডেটখিনি পাই আছে ইনষ্টাত যিখিনি ফলো কৰি দিছে সো আপোনালোকে যদি ফলো কৰি থনা ইনষ্টাত ফলো কৰি থব তাতে মই ৰিলছ বা পোষ্ট হক এখিনি আগতেকে শেয়াৰ কৰি থাকো কিবা এটা নহয় কিবা মিলাই হলো কাৰণ এটা ইউটিউব ভিডিও শেয়াৰ কৰিবলৈ অকমান আপোনাৰ নেটটো বেছি লাগে কিন্তু ইনষ্টা ৰিলছ বা আপোনাৰ ফটো শেয়াৰ কৰিবলৈ ইমানো নেট নালাগে সো মানে সময় সুবিধা মিলাই অলপমান ফটকে নেটটো কৰবাত পালে এনেকৈ শেয়াৰ কৰি দিওঁ তো এইখিনি কাৰণে আপোনাৰ ভাল হৈছে আৰু যিখিনি ফলোৱাৰ্ছ মোৰ হয় তো আপুনিও পাৰিলে ফলো কৰি থৈ দিব যদি আপোনাৰ একো প্ৰব্লেম নহয় তেতিয়া আপুনি আগতেকে আপডেটখিনি পাই থাকিব আৰু ফিউচাৰত আহিবলগীয়া যদি ৰাইট ছাইড হয় তেতিয়া আপোনালোকে জইন কৰিব পাৰিব মোৰ লগত যদি ইনষ্টাত আপোনালোকে মোৰ ফেমিলি মেম্বাৰ হৈছে তেতিয়া আৰু গাইছ এবাৰ লিখা আছে দেখিছে বৰহী 1076 কিলোমিটাৰ শিলিগুৰি 383 আৰু নলবাৰী 11 কিলোমিটাৰ অ' হো হো মানে নলবাৰী মেইন টাউনলৈকে মেবি 11 কিলোমিটাৰ আছে চ' এতিয়া গৈ আছোঁ যাব লাগিব কোনফালে বে ৰোড কোনটো হয় আচ্ছা আচ্ছা মেইন ৰোড পোনে পোনে হয় মানে অলৰেডি গাইছ এতিয়া আহি পাহি পাই গলো লক্ষ্মী কেবিন আৰু ইয়াতে কিবা এটা খাই লওঁ মানে আমাৰ লগৰ জন মানুহ আহিলে তেওঁলোকৰ লগতে কিবা এটা খাই লওঁ ক'ত গ'ল আছোঁ আমি বৰপুৰাত আৰু ইয়াতে মানে খাই লৈছোঁ কিবা এটা খাই ল'লোঁ আপোনাৰ দেখিছে চাহ এটা খাই ল'লোঁ আমাৰ মৃন্ময় মৃন্ময় মানে আমাৰ কি হ'ল এজন এজন ইঞ্জিনিয়াৰ ছাৰ হয় আমাৰ বঙাইগাঁও পলিত একেলগে পঢ়িছিলোঁ আৰু মৃন্ময় লগত আহিছে মৃন্ময় আৰু দাদা এজন আহিছে তেওঁৰ লগত আহিছে এইফালে আমাৰ দৰ্পণ দৰ্পণ আজি ক'লৈ যাবা এতিয়া দাৰাগাঁও আমি এতিয়া গৈ আছোঁ দাৰাগাঁও মানে পুৰা আণ্ডাৰেটেড হয় জেগাটো আৰু আপোনালোকক দেখাব ট্ৰাই কৰিম দাৰাগাঁও কি কি আছে কি কি নহয় মানে এতিয়া মোবাইলত চাইছিলোঁ আপোনাৰ বহুত এটা চালিয়া জেগা হয় তো আপোনালোকক সেইখিনি দেখাম অলপ পাছতে ইয়াত আৰু এজন লগৰ আহিব আছে তেওঁক লগ কৰোঁ তেওঁক লগ কৰিম ডাইৰেক্ট আপোনালোকক মটৰ ব্লকত লগ পাইছোঁ মটৰ ব্লকত লগ পাই বাকীখিনি দাৰাগাঁও ফালে যাম তাৰপিছত আপোনালোকক বঢ়িয়াকৈ দেখাই দিছোঁ ভিডিঅ'টো বঢ়িয়াকৈ চাই থাকক শেষলৈকে তো এইটোৱে কথা এতিয়া ডাইৰেক্ট দাৰাগাঁও ফালে গৈ থাকোঁতে আপোনাৰ হাইৱে বাকীখিনি দেখাই দিম সো অ'কে গাইজ এতিয়া আমি আছিলোঁ অলপ টাইম হৈ গ'ল ইয়াতে হৰিপুৰত হৰিপুৰত এতিয়া আমি গৈ আছোঁ আগলৈ দাৰাগাঁও আৰু দাৰাগাঁও মানে জেগাটো কি হ'ল বহুত বঢ়িয়া জেগা এটা তালৈ গৈ আছোঁ আৰু ইয়াতে মানে মোৰ লগৰকেইজন আছিলে চ' লগৰকেইজনক লগ চক কৰিলোঁ বহুত দেৰি ৰখিবলগীয়া হ'ল আৰু এতিয়া সময় হৈছে 2:15 আৰু এতিয়া গৈছোঁ টুৱাৰ্ছ দাৰাগাঁও আৰু এইটো ৰাস্তা ভাই আল্টিমেট ৰাস্তা একদম দেখিছোঁ আমি ইয়াতে ৰখি থাকোঁতে একদম চুপাৰবিলাক ফালি ফালি গৈছে চুং চাং গৈছে মানে পুৰা ৰাস্তাটো খালি ন একদম পুৰা ফালি ফালি গৈছে আৰু এনেকুৱা ৰাস্তা আমাৰ আপাৰ আছামত লাগে তেতিয়া চলাই বাইক চলাই ভাল লাগিব চ' আমাৰ আগত দাদা গৈ আছে দাদাই আমাক গাইড কৰিব তাৰপিছত আৰু পিছত দুজনমান আহি আছে আমাৰ চ' তেওঁলোক পিছত আমি মাজত দাদা আগত চ' দাদাৰ পিছে পিছে আমি গৈ আছোঁ দাৰাগাঁও ও হো মে অ'কে অল ৰাইট গাইজ আমি নলবাৰীৰ পৰা ওলালোঁ আৰু এতিয়া আছোঁ আমি বৰ্তমান বাক্সাত আৰু এতিয়া গৈ আছোঁ বাক্সা আপোনাৰ দাৰাগাঁও তো ইয়াৰ পৰা আপোনাৰ 20 কিলোমিটাৰমান হ'ব মানে নলবাৰী আমি য'ত আছিলোঁ আমি যোনখন হোটেলত খাইছিলোঁ তো তাৰ পৰা হাৰ্ডলি গৈছিলে তেওঁলোকে 30-35 কিলোমিটাৰমান ভিতৰত আছে আৰু মানে বহুত এটা চালিয়া জেগা হয় আৰু তাতে নলবাৰীতে ফিউল আপ কৰি ল'লোঁ মানে আমাৰ 3 নম্বৰটো ফিউল আপ তো একঘাট তেল কমিয়ে গ'ল ভাই অলপমান আহিছোঁ যাতে একঘাট তেল কমিয়ে গ'ল এতিয়ালৈকেচোন ফুল ফিউল আপ কৰি লৈছিলোঁ মানে 3 বাৰ ফিউল আপ হৈ গ'ল আৰু টোটেল ফিউল আপ হ'ল আমাৰ আপোনাৰ 3200 আৰু গৈ আছোঁ এতিয়া আহি আহি কি পাইছোঁহি নাজানো পুৰা গাঁৱলীয়া পৰিৱেশ একদম গাঁৱৰ মাজে মাজে গৈ আছোঁ আমি দাৰাগাঁৱলৈ বুলি আৰু কিমান দূৰ আছে কি কথা একো আইডিয়া নাই কাৰণ তেওঁলোক মানে আগতে আহিছিলে সিহঁতেও তেওঁলোক নহ'ব সিহঁতি আগতে আহিছিলে আপোনাৰ কিন্তু খেলটো কি হ'ল সিহঁতে মানে যোনটো ৰাস্তাত গৈছিলে এইটো ৰাস্তা বেলেগ আছিলে কিন্তু এইটো ৰাস্তাও বেলেগ আমি এতিয়া যোনটো আহি আছোঁ গাঁৱলীয়া পৰিৱেশ এইফালে আছে পাহাৰ এইফালেও আছে পাহাৰ আমি গৈ আছোঁ পাহাৰলৈ দিয়া
আৰু এবিলাক লোকেশন মানে কি হয়তো কোনো আপোনালোকক তেনেকে দেখাব মজা মজা লেটস গো সো অলরাইট গাইস আই আই পাই গলি অফ রোডিং রাস্তা তো রাস্তাটো চাওক মানে অকমান এরকম বেয়া পাইছো রাস্তা বাকিখিনি একদম ফিনফিনিয়া রাস্তা মানে কি হয় যেহেতু পাহাড়ি রাস্তা না অলপমানটো এনেকুৱা থাকিব উপায় নাই আৰু এনেকুৱা অলপ অফ রোডিং ফিল লব লাগে ও মেন পুরা অফ রোডিং এতিয়া ইয়াতে যদি আমাৰ এডভেঞ্চাৰ বাইক এখন থকাহেঁতেন মানে দৰ্পণ যদি বাইকখন থকাহেঁতেন কিন্তু চলাই মজা লাগিলহেঁতেন পুৰা থিয় হৈ যাব পাৰিলোহেঁতেন আই পাই গ'লোঁ ইয়াতে ৱেলকাম টু দাৰাগাঁও ডিৰিং পিকনিক স্পট এষ্টাব্লিছ 2018 এতিয়া টিকেট কাটি ল'লোঁ কিমান তিনিখন বাইকত 150 মানে 50 এখন বাইকত 50 অকণমান বেছি এক্সপেঞ্চিভ ন 50 অলপ এক্সপেঞ্চিভ হৈ যায় 20 হ'লহেঁতেন ভাল হ'লহেঁতেন চিনাকি কৰাই দিছোঁ আমাৰ জে পি সিং জে পি জয়প্ৰকাশ চৌধুৰী হে এইটো হৈছে এটা কেম্প চাইট মানে ইয়াতে আপোনাৰ বৰ্ডাৰ চিকিউৰিটি পুলিচ থাকে মানে আৰ্মি থাকে বৰ্ডাৰ আৰু এইটো হৈছে এটা পুৰা ফুল্লি কেম্প চাইট আৰু এইফালে অ' মেন ৰাস্তা আৰু জাষ্ট আপোনালোকে ভিউটো চাওক আৰু এনজয় কৰক আৰু ৰাস্তা কিন্তু তামাম বেয়া দেই বহুত স্কিডিং হৈছে বাইক ভাই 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 বাইক পুৰা স্কিড হৈছে ভাই খতৰনাক ৰাস্তা ভাই অলপ পিছল খালেই ভৰি হাত চব চেলি যাব তো একদম লাহে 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 ব্ৰেক ধৰি ধৰি যাব লাগিব না ফুললি এনজয় এনজয় ফুললি এনজয় ও মেন ৰাস্তা এই পাই গ'লোঁ আমি দাৰাগাঁও পিকনিক স্পট আৰু আপোনালোকে জাষ্ট লোকেশ্যনটো চাব চাওক কিমান এটা ধুনীয়া পৰিৱেশ আপোনালোকক ভালদৰে দেখুৱাইছোঁ চাইডেদি এখন বঢ়িয়াকৈ নদীও মানে বৈ গৈছে আৰু এইফালৰ পৰা আহিলোঁ আমি পূৰা পাহাৰীয়া এলেকা একদম মানে মেঘালয় ফিলটো আহিছে আৰু এটা আপোনালোকক কথা কৈ দিছোঁ এই যোনখন পাহাৰখন দেখিছে এই পাহাৰখন মানে যদি পাৰ হৈ যায় আপুনি ভূটান পাই যাব ডাইৰেক্ট ত' পাহাৰখন মানে পাৰ হোৱাটো আমাৰ ইয়াত ৰেষ্ট্ৰিকশ্যন আছে পাহাৰখন পাৰ হ'ব নোৱাৰে আপুনি যদি পাহাৰখন পাই যায় ডাইৰেক্ট ভূটানত মানে পাহাৰৰ হয়তো ওপৰৰ পৰা পূৰা ভূটান টাউনখন হয়তো দেখিও থাকিব পাৰে কাৰণ এইফালে দেখিছে পূৰা এই পাহাৰটোৱে মানে এইফালে হয়তো কিমান গৰ্বৰ আহিছে নাজানো এইফালে পূৰা পাহাৰে একদম চাৰিওফালে আগুৰি আছে চাই লওক আৰু এই পাহাৰখন যদি পাৰ হৈ যায় ডাইৰেক্ট আপোনালোকে ভূটান বৰ্ডাৰ পাই যাব আৰু ইয়াতে এতিয়া একদম ধুনীয়াকৈ নদী এখন বৈ গৈছে এইফালে সেইখিনি আপোনালোকক দেখাম বাৰু অলপ পিছতে আমাৰ লগৰকেইজনেও অলপ বিজি আছে আপোনালোকক তাতকৈ মই ওপৰে পৰা নদীখন একবাৰ দেখাইছোঁ কেনেকুৱা পূৰা এটা গান চান বাজি আছে মানে অকণমান কাৰণে দূৰলৈ যাব লাগিব কাৰণ কপিৰাইটৰ কথা আছে আৰু মানে বহুত ধুনীয়া এটা এলেকা হয় আপোনালোকে জাষ্ট ভিউটো চাওক কি বঢ়িয়া মেন আৰু এইফালে একদম নদী এখন বৈ আহিছে সেইটো ছাইডৰ পৰা চ' আপোনালোকক দেখাই আছোঁ কেনেকুৱা হয় কি কথা পূৰা একদম ফিলিং ভাইব আৰু এইফালে চাওক এইফালৰ পৰা পূৰা নদী এখন বহিছে এইফালে চাওক ইয়াত গান গ'লে কিন্তু মজা লাগিব চাওক না বঢ়িয়া অ'কে গাইছ পাই গ'লোঁ আমাৰ জেগা আৰু মজা লাগিছে অ' পানীটো বেয়া ঠাণ্ডা অ'কে গাইছ এইটোৱে হ'ল ইয়াৰ লোকেশ্যনটো বহুত বঢ়িয়া জেগা হয় আপোনালোকো আহক ভিজিট কৰক আৰু যিহেতু এতিয়া আপোনাৰ অলপ বৰষুণ দি আছে আপোনালোকে হয়তো দেখিব পাইছে বতৰটো ৱেডাৰটো পূৰা একদম এইফালে ডাঙৰ আহি গৈছে চাওক না আৰু মানে ফিলটো কেনেকুৱা হয় আপোনাৰ টাৱা মায়'দিয়া চায়'দিয়াত থকা লিখা লাগিছে মানে জেগাটো দেখা চাওক না এইফালেও এনেকৈ আছে পূৰা মায়'দিয়া যেতিয়া আপোনালোকে যায় মায়'দিয়া নহয় একজেক্ট আপোনাৰ ৰ'ব কি আছিলে ৰয়িং ত' ৰয়িঙৰ জেগাটো লিখা চাওক এইফালে পূৰা এইফালে এইফালে পাহাৰ নাই এইফালে ইমান পাহাৰ নাই কিন্তু এইফালে চাওক না পূৰা ৰয়িঙৰ নিচিনা ফিলটো লাগিছে এইফালে পূৰা পাহাৰে পাহাৰ আৰু এই পাহাৰকেইটা পাৰ হ'লে আপোনালোকে ভূটান পাই যাব মানে এই পাহাৰকেইটা ওপৰৰ হয়তো ভূটান দেখিব পাৰে নাজানো এইফালে আমাৰ দৰ্পণ পূৰা ৰিলচত দি দিয়ে একদম চ' আপোনালোকে চাওক না আৰু পাথৰ একদম পূৰা ধুনীয়া জেগা লোকেশ্যন এইবিলাক লোকেশ্যন লাগে ন এইটো এটা দাৰাগাঁও পিকনিক স্পট আৰু আপোনালোকক মই দেখাই আছোঁ কিমান চফা ইয়াৰ জেগাবিলাক চাব নেকি চ' অলৰাইট গাইজ এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ আৰু ৰাস্তাত দেখিছে বৰষুণটো দিলে ন পূৰা শ্লিপাৰী হৈ গৈছে চ' এনেকুৱাই আৰু আপোনালোকক ভিডিঅ'টো দেখাব ট্ৰাই কৰিলোঁ কেনেকুৱা হয় কি কথা আৰু এই খেলটো মানে কি হ'ল ইয়াত আপোনাৰ বেছি স্পীডত আপুনি যাব নোৱাৰে কাৰণ ৰাস্তা দেখিছে কিমান সাংঘাতিক বেয়া ৰাস্তা একদম পূৰা ফুল অফ ৰোডিং আমি এতিয়া এইটো ওপৰত উঠিম কেনেকৈ মই সেইটোৱে ভাবি আছোঁ বাইকটো পানীত যিহেতু নামি দিলোঁ ন অলপ অলপ ভাগৰ লাগিছে মানে জোচটো নাই জোচটো কমি গ'ল কি কৰিব
জোস মানে কি আৰু ভাগৰ পুৰা ভাগৰ লাগি আছে এটা পানী দিৰ নামি দিলো আৰু এইফালে ৰাস্তা মানে একদম তামাম স্লিপাৰি হ'ব এটা বৰখনটো দিহৰ দি আছে তামাম ওখ দেখিছ নাই ও ভাই পাইম পাইম হয় তাৰ দেখিছ নাই কিমান দিগদাৰ হৈছে সো ট্ৰাই কৰি চাও উঠাব পাৰিবটো লাগে মানে বৰখনটো দি দিলে ন তামাম স্লিপ খাব এটা ও ও ও মেন ভাই সাহেব কটাই জহৰ জুই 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 সাকসেস হলে উঠি গলো উপর লাগে এ উঠাবলে ভালে লাগিলে নমাতে দিগদার উঠাবলে মজা নমাতে মানে জালাই এই স্লিপ খাই এই স্লিপ খাই সো এইটো দেখিছে কিমান তল লাগে স্টিপ আছে মানে একদম পুরা ডাউন হয় রাস্তাটো আমি আসলে হাই ইয়ার একদম এইটো জায়গাটো কি মজা লাগিছে সাউক না গোপ্রো কিমান জাস্টিফাই কৰিছে না জানো কিন্তু ইয়ার পা সাউক কি বৰিয়া জায়গা একদম পুরা এইফালে আছে আপোনাৰ মায়োদিয়া জেনেকা মায়োদিয়া জেনেকা লাগে এক্সাক্ট তেনেকা এইফালে পাহাড় এইফালেও পাহাড় আর এইটো হৈছে ইয়ার ভিউটো সো অলরাইট গাইজ এতিয়া ইয়ার পৰা উলাই দিলো আৰু এতিয়া গৈছো আমাৰ মিনময় ঘৰলে সো আজি ৰাতিটো থকা হ'ব মিনময় ঘৰত যেহেতু আমাৰ গম পাইছে বাজেট টিপ কৰি আছো সো যিমান পাৰো লগৰ ঘৰত আছো মানে হোটেল এভয়েড কৰিছো আজি ভিডিও এনেকুৱা যদি ভিডিও চাই ভাল পালে লাইক কৰি দিব আৰু যদি চেনেলটো নতুন আছে সাবস্ক্রাইব কৰি দিব আৰু সাবস্ক্রাইব কৰি ওচৰত থকা ঘণ্টা বটনটো ক্লিক কৰি দিব তেতিয়া আপুনি যেতিয়াই মই আকৌ ভিডিও আপলোড কৰিম তেতিয়া আপুনি নটিফিকেশ্যন পাই যাব আৰু লৰা আছামৰ ৰাইডৰ এপিছড আৰু আহি আছে ধামাকা ধামাকা এপিছড আহি আছে এইটো হৈছে এপিছড ফ'ৰ সো এপিছড ফ'ৰ পিছত ফাইভ ছিক্স ছেভেন এইট নাইন টেন কিমান বহুত আহিব আৰু আমাৰ ডিমান ডিষ্ট্ৰিক্টৰ লৰা আছামৰ যিমান ডিষ্ট্ৰিক্ট আছে সকলোখিনি আমি কভাৰ কৰিব ট্ৰাই কৰিম আৰু এনেকৈ দেখাম আপোনালোকক আনএক্সপ্ল'ৰ জেগাবিলাক দেখাম মানে এক্সপ্ল'ৰ জেগাবিলাকো দেখাম আনএক্সপ্ল'ৰবিলাকো দেখাম যোনখিনি আপোনাৰ আনএক্সপ্ল'ৰ হৈছে সেইখিনিও বহুত ধুনীয়াকৈ দেখাব ট্ৰাই কৰিম আৰু এইটো জেগাটো আজি বহুত চালিয়া লাগিলে বহুত ধুনীয়া এটা দিন স্পেণ্ড হ'ল তাৰ কাৰণে আপোনাৰ মিনময় আৰু জেপিক থেংক ইউ সো তেওঁলোকে এটা ধুনীয়া জেগা আমাক দেখালে সো এনেকুৱাই আকৌ এটা নতুন ভিডিঅ'ত আকৌ লগ পাম সো তেতিয়ালৈকে বাই বাই ধন্যবাদ জয় আহোম ৰাইড ছেফ টু